চাকৰি প্ৰত্যাশী প্ৰাৰ্থীসকলৰ বাবে এটা ভাল খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। নতুনকৈ হ'বলগীয়া নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত নতুনকৈ প্ৰকাশ পাইছে 928টা পদৰ বিজ্ঞাপন। এই বিজ্ঞাপনসমূহৰ ভিতৰত আছাম পুলিচৰ ক্ষেত্ৰত গ্ৰেড ফ'ৰৰ বাবে 458টা পোষ্ট, আছাম কামাণ্ডো বেটেলিয়নৰ অধীনত গ্ৰেড ফ'ৰ ষ্টাফৰ বাবে 360টা পোষ্ট, আণ্ডাৰ ডি জি চি ডি এণ্ড চি জি এই জি অধীনত 97টা পোষ্ট আৰু ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ অধীনত 13টা পোষ্টৰ বাবে বিজ্ঞাপন প্ৰকাশ পাইছে। এই যি 928টা পদৰ বাবে যি এপ্লিকেশ্যন, সেই এপ্লিকেশ্যন আপোনালোকৰ যিটো অফিচিয়েল ৱেবছাইট slprbassam.in, ইয়াৰ জৰিয়তে 10 জানুৱাৰীৰ পৰা অনলাইন আবেদন কৰিব পাৰিব আৰু ইয়াৰ লাষ্ট ডেট কৰা হৈছে 8 ফেব্ৰুৱাৰী 2023। গতিকে বিভিন্ন বিভাগ যিসমূহ পোষ্ট আছাম পুলিচৰ ক্ষেত্ৰত যিসমূহ 458টা পোষ্ট ওলাইছে, য'ত আপোনালোকে স্ক্ৰীণত দেখিছে বিভিন্ন কেটেগৰী আন ৰিজাৰ্ভ অ' বি চি এম অ' বি চি এছ চি এছ টি প্লেন এছ টি হিলৰ ক্ষেত্ৰত যিটো ডিটেইল পোষ্ট ডিটেইলছ আপোনালোকে স্ক্ৰীণত দেখিছে, ইয়াৰ ৱমেন কেণ্ডিডেটৰ ক্ষেত্ৰত 10% ৰিজাৰ্ভেশ্যন থাকিব। ঠিক সেইদৰে আছাম কমাণ্ডো বেটেলিয়নৰ ক্ষেত্ৰত আপোনালোকৰ স্কেল পেৰ লগতে যিটো কেটেগৰী ৱাইজ পোষ্ট ডিষ্ট্ৰিবিউচন আপোনালোকৰ স্ক্ৰীণত সম্পূৰ্ণকৈ দিয়া আছে, যি 360টা পোষ্ট, ইয়াৰ ক্ষেত্ৰতো 10% ৰিজাৰ্ভেশ্যন ৱমেন কেণ্ডিডেটৰ ক্ষেত্ৰত থাকিব। ঠিক সেইদৰে ডি জি চি ডি এন চি জি এইচ জিৰ অধীনত যিসমূহ 97টা পোষ্ট তাৰ ক্ষেত্ৰতো এনেদৰে কেটেগৰী ৱাইজ পোষ্ট ডিষ্ট্ৰিবিউচন কৰা আছে, আপোনালোকে স্ক্ৰীণত দেখিছেই। গতিকে 10 জানুৱাৰীৰ পৰা আৰম্ভ হ'বলগীয়া এই অনলাইন আবেদনৰ ক্ষেত্ৰত আপোনালোকৰ যিটো সম্পূৰ্ণ এডভাৰ্টাইজমেণ্ট সেইটো আপোনালোকে অফিচিয়েল ৱেবছাইট slprb.com লাভ কৰিব। এই ভাল খবৰ আপোনালোকক জনালোঁ। ধন্যবাদ।